আজি এই ধানখিনি কাটি শেষ কৰি দে কালিৰ পৰা সেইখিনি কাম ভাবিছো তোকে দি দিম বুলি সেইকাৰণে আজি এই ধানখিনি কাটি শেষ কৰি দে হ'ব দাদা আপুনি যি ভাল দেখে আজি মই এই ধানখিনি কাটি শেষ কৰি দিম যা যা কামত লাগি যা তেতিয়াহে সোনকালে ধানখিনি কাটি শেষ কৰিব পাৰিবি ভৰি গছকো মৰিলো হলে এই বলত গৰুটো বান্ধি থব লাগে ৰাস্তা এৰি দিয়ে নেকি এতিয়া পথাৰলৈ গছে এইটো বলত গৰুটো চবৰে ধান এতিয়া শেষ কৰিব গৰু জানো বান্ধি থব লাগে গোটেই পথাৰখনৰ এৰি দিছে চা ধান কি কৰি পেলালে জঁপিয়ালে আধা আধি ধান এনেকেই নষ্ট হৈ গল তই কি কৰি আছিলি হা কিবা এটা কাম কৰিব কলে ভালকে কাম কৰিব নোৱাৰ আৰু তই মোৰ ওচৰৰ কেতিয়াও কাম বিচাৰি নাহিবি কিবা এটা কাম কৰিব কলে তই সদায় এনেকে নষ্ট কৰি পেলা মোৰ এতিয়া চাচোন কিমান ধান নষ্ট হৈ গল আৰু যা তই মোৰ চকুৰ আগৰ পৰা আঁতৰি যা আই হ'ব দাদা আজিৰ পৰা আপোনাৰ ওচৰত কাম নিবিচাৰো কিন্তু আজি দিনটো এই ধান খিনি মই কাটিলো তাৰ হাজিৰাটো হাজিৰাটো দিয়ক মোৰ ধান খিনিৰ ওপৰত গৰুটো যেতিয়া জপিয়াই দিছিলে তেতিয়া গৰুটো আঁতৰাব নোৱাৰিলি এতিয়া পইচা বিচাৰি বোলে অহ যা আঁতৰি যা আঁতৰি যা তই মোৰ চকুৰ আগৰ পৰা

হ'ব দাদা আৰু এইজনী এইজনী চাব নালাগে এইজনী দেখিবলৈহে কেৱল ধুনীয়া কণী চনী নাপাৰে মোৰ একো লাভে নহয় কেৱল দানাবোৰ দিলে দানাবোৰহে খাই কুকুৰাজনী একো লাভৰ নহয় সেইকাৰণে তই এই কুকুৰাজনী বেছি লক্ষ্য নকৰিবি বেলেগ বাকী কুকুৰাবোৰক তই চকু দিবি

হব হব খেলিবা বলা এতিয়া ভিতৰলৈ যাওঁ পাহি মই যাওঁ কামলৈ আজিৰ পৰা নতুন কাম এটা আৰম্ভ কৰিছো যদি দেৰি হয় আকৌ মোক সেই কামৰ পৰা আঁতৰাই দিব সেইকাৰণে তুমি থাকা এই ধুনীয়া কুকুৰাজনীৰ লগতে তুমি খেলি থাকিবা হব যোৱা কিন্তু আহোতে দেৰি নকৰিবা মোৰ অকল অকলে আমনি লাগে আৰু আজি দিনটো মই এই ধুনীয়া কুকুৰা জুৰি লগতে খেলি থাকিম এইটো মোৰ কুকুৰাকেইটা গোটেইকেইটা খাই পেলালে হাপ হাপ অ ৰখু তই কি কৰি আছিলি কি চাই আছিলি চাচোন মোক গোটেই সৰু সৰু কুকুৰৰ পোৱালিকেইটা খাই শেষ কৰি পেলালে সাপডালে এতিয়া সেই কুকুৰকেইটা ডাঙৰ হৈ পিনে মই বিকিব পাৰিলো হলে কিমান পইচা ঘটিব পাৰিলো হলে তই মোৰ লোকচান কৰিলি দেই লোকচান কৰিলি তই মোৰ মোৰ ভুল হৈ গ'ল মাফ কৰি দিয়ক মই এই কুকুৰকেইটাক দানা দি থাকোতে পিছফালৰ পৰা কেতিয়া সাপ আহি গ'ল মই একো গমেই নাপালো মাফ কৰি দিয় মোক দুখীয়া কাৰণে তোক মই সহায় কৰিছিলো চবতে কাম বিচাৰিছিলি কিন্তু পোৱা নাছিলি সেইকাৰণে মই ভাবিলো কুকুৰা কেইটাকে মই মাহটো চলিব কাৰণে কিবা এটা পইচা দিম বুলি কিন্তু নাই নহব তোক মই যদি এই কামৰ কাৰণে লোক কুকুৰা গোটেইকেইটা শেষ হব আৰু কালি কিয় হাপ আহি পিনে খাই পেলাব তই ভেবালগি চাই থাকোতে যাব না নাই তোক মই লব নোৱাৰো তই যা গা ঘৰলে আৰু মোৰ ইয়ালৈ আহিব নালাগে যা গজা মই বিফল হওঁ আজিও কুকুৰা ফাৰ্মখনত নতুনকে কাম এটা আৰম্ভ কৰিছিলোহে কিন্তু কুকুৰা সৰু সৰু পোৱালি কেইটাক সাপে খাই পেলালে যাৰ কাৰণে কুকুৰা ফাৰ্মৰ মালিকজনে মোক সেই কামৰ পৰা আঁতৰাই দিলে এতিয়া মই চবতে কাম বিচাৰিলো কিন্তু কিন্তু মোক এতিয়া কোনো কাম নিদিয়ে কোনো কাম নিদিয়ে চব মই নজনাকে হৈছিলে প্ৰথমতে ধান খেতিত সেই বলদ গৰুটোৱে নিজে জঁপিয়াই দিছিলে তাৰ পৰা ধান খিনি বেয়া হৈ গল আৰু এতিয়া সেই কুকুৰাকেইটাকো সাপে খাই পেলালে নজনাকে কিন্তু সেই কুকুৰাকেইটা নথকাৰ কাৰণে এতিয়া মালিকে মোক কামৰ পৰা আঁতৰাই দিলে এতিয়া মই কি কৰিম কি কৰিম মই পিতাই যেনে তেনে ভাত কেইটামান খুৱাই পিনে শুৱাই দিলো নহলে ইমান দুখ কৰি আছে গোটেই দিনটো আজি দুখ কৰিয়ে থাকিলে মোৰ মাতটো শুনিবলৈ পাইছানে অ পাহি তুমি কি কথা পাতিব জানা নেকি যদি কথা পাতিব জানাই তেনেহলে আজি দিনটো তোমাৰ লগত ইমান খেলিলো তেতিয়া কিয় কথা পতা নাছিলা মোৰ লগত মই সকলো সময়তে কথা পাতিব নোৱাৰোঁ নিজে চেষ্টা কৰিলেও নোৱাৰোঁ কিন্তু যেতিয়া মোৰ চকুৰ আগত কোনোবাই বিনা কাৰণত দুখ কষ্ট পাই থাকে চকুলোটোকে তেতিয়াহে কেৱল সহায় কৰিবৰ কাৰণে মই কথা পাতিব পাৰোঁ আজি তোমাৰ দেউতাই বিনা কাৰণত দুখ আৰু কষ্ট পাইছে সেইকাৰণে মই তোমাৰ লগত কথা পাতিব পাৰিছোঁ ব'লা তোমাক আজি মোৰ নিৰ্দিষ্ট ঠাইখিনিলৈ লৈ যাম তাত তুমি যেতিয়া গৈ পাবা তেতিয়া তুমি সকলো কথা নিজে নিজে বুজি পাবা ব'লা তুমি মোৰ পিছে পিছে আহি থাকা পাহি মই কেৱল এই গছজোপাৰ তলতহে কণী পাৰিব পাৰোঁ কাৰণ এই গছজোপাৰ এজন দেৱতা আছে যিজন দেৱতাই মোক বৰদান দি থৈ গৈছিলে মই সোণৰ কণী পাৰিব পাৰোঁ যাতে আৰু এই সোণৰ কণী কেৱল দুখীয়া মানুহক যাৰ দুখ কষ্ট পাই থাকে বিনা কাৰণত তেওঁলোককহে মই এই সোণৰ কণীৰে সহায় কৰিব পাৰোঁ য'তে ত'তে এই সোণৰ কণীও পাৰিব নোৱাৰোঁ মই পাহি তুমি এই গছত যিমানবোৰ কণী দেখিছা সকলোবোৰ সোণৰ কণী হয় তোমালোকৰ ডাঙৰ বিপদ আহে তেতিয়া তোমালোকে এই সোণৰ কণী লৈ বিক্ৰী কৰি তোমালোকে বিপদৰ পৰা ৰক্ষা পাব পাৰা কিন্তু ইয়াতে এটা কথা যদি কোনোবা মনেৰে আহি যদি এই কণী ল'ব বিচাৰে তেনেহ'লে এই সোণৰ কণী সলনি হৈ কেৱল সাধাৰণ কণীৰ নিচিনা হৈ যাব তোমাক সকলোৱে সাধাৰণ এজনী কুকুৰা বুলি ভাবিছিলে কিন্তু মই তোমাক দেখিলো তুমি সাধাৰণ কুকুৰা নহয় তুমি আমাৰ কাৰণে ভগৱান হয় তোমাক যে মই কেনেকৈ ধন্যবাদ দিম ভাবিয়ে পোৱা নাই দেখিছা নহয় পিতাই যিকোনো কামতেই বিফল হৈ পৰে আৰু তুমি এই ধৰণৰ সহায় কৰিছা তাৰ কাৰণে তোমাক বহুত বহুত ধন্যবাদ পাহি তুমি ইয়াৰ পৰা এটা কণী লৈ লোৱা আৰু সেইটো পিতাইক দি দিবা তেতিয়া তোমালোকৰ ঘৰ চলিবৰ কাৰণে যিখিনি পইচা পাতিৰ প্ৰয়োজন হয় সেইখিনি পইচা তোমালোকে এই সোণৰ কণীটো বিক্ৰী কৰি ঘৰখন ভালকৈ চলাব পাৰিবা লৈ লোৱা ইয়াৰ পৰা এটা সোণৰ কণী পাহি পাহি তোৰ হাতত এয়া কি এইমাহ সোণালী কালাৰ নিচিনা লাগিছে আৰু তই এনেকে শুই আছ যে অচোন তই পিতাই এইটো হৈছে এটা সোণৰ কণী আৰু এই সোণালী কালা কুকুৰাজনী সাধাৰণ কুকুৰা নহয় কিন্তু এইজনীয়ে সোণৰ কণীৰ পৰা কুকুৰা হয় আৰু ৰাতিহে কুকুৰা কণী পাৰে বোলে সোণৰ কণী পাৰে কালি ৰাতি পাৰিছিলে আৰু মোক দিলে মোৰ লগত কথাও পাতিছে নহয় এই কুকুৰাজনীয়ে কৈছে যে এই কুকুৰা এই কণীটো লোৱা আৰু দেউতাক দি দিবা বুলি সেইকাৰণে মই লৈ আছিলোঁ তোমাক দি দিম বুলি তোমাৰ এতিয়া সকলো ধৰণৰ অভাৱেই পূৰ হ'ব এতিয়া সঁচাকে নেকি মোৰ কিন্তু অলপো বিশ্বাস হোৱা নাই বিশ্বাসে ৰাতি কাৰণে অপেক্ষা কৰা আৰু তেতিয়া তুমি সকলোবোৰ কথা নিজে নিজ চকুৰে দেখি পাবা এই সোণালী কালাৰ কুকুৰাজনী সাধাৰণ কুকুৰা হয় নে নহয় তুমি সকলো গম পাবা কেৱল আজি ৰাতি কাৰণে অপেক্ষা কৰা তুমি অঁ ৰঘু তোমাৰ দুখ কষ্টবোৰ দেখি মই কথা নপতাকৈ থাকিব নোৱাৰিলোঁ তোমাক আজি মোৰ নিৰ্দিষ্ট ঠাইখিনিলৈ লৈ যাম পাহিক যোৱাকালি লৈ গৈছিলোঁ তাই মোৰ কথা সকলোখিনি গম পালে কিন্তু তুমি বিশ্বাস নাই কৰা সেইকাৰণে ব'লা আজি মই তোমাক আমাৰ নিৰ্দিষ্ট ঠাইখিনিলৈ লৈ যাম তাত গ'লে তুমি সকলোবোৰ কথা নিজে নিজেই বুজিবা ব'লা ৰঘু তুমি এই গছত দেখি থকা সকলোখিনি কণীয়ে সোণৰ কণী হয় তুমি ইয়াৰ পৰা যিমান লাগে লৈ লোৱা তুমি ইয়াৰ পৰা যিখিনি কণী লোৱা সেইখিনি তুমি বজাৰত বিক্ৰী কৰি পইচা উপাৰ্জন কৰিব পাৰিবা আৰু সেইখিনি পইচাৰে তোমাৰ ঘৰখন ধুনীয়াকৈ চলাব পাৰিবা ইয়াৰ পৰা যিমান কণী লাগে লৈ লোৱা তুমি আপুনি কোন হয় মই নাজানো কিন্তু আপুনি মোৰ কাৰণে সাধাৰণ কুকুৰা নহয় মোৰ কাৰণে আপুনি সদায় ভগৱান হৈ থাকিব আৰু মোক ইমানখিনি আপুনি সহায় কৰাৰ কাৰণেও অশেষ ধন্যবাদ বহুত ধন্যবাদ দিছো ৰঘু তুমি সঁচাকৈ লোভীয়া মানুহ নহয় সেইকাৰণে তোমাৰ হাতত সোণৰ কণীটো কেৱল সোণৰ কণী হিচাপেই আছে যদি কোনোবা লোভীয়া মানুহ হয় তেতিয়া এই সোণৰ কণী সাধাৰণ কণীৰ নিচিনা হৈ যায় আৰু তোমাক মোক গোটেইখিনি কণী ল'বলৈ কৈছিলোঁ কিন্তু তুমি কেৱল এটা কণীহে ল'লা তুমি সঁচাকৈ লোভীয়া মানুহ নহয় তুমি জীৱনত বহুত ডাঙৰ কাম কৰিব পাৰিবা মই সদায় তোমাক আশীৰ্বাদ কৰিম আৰু সদায় তোমাৰ লগত থাকিম হাবাথুৰিবলগীয়াও নহয় সোণৰ কণী দিয়া কুকুৰা যিহেতু আমাৰ ওচৰত আছে সেইকাৰণে আমাৰ বহুতখিনি উপকাৰ হৈছে অ ঠিকেই কৈছা পিতাই আমাৰ দুখবোৰ দেখিয়ে ভগৱানে এই কুকুৰাজনী আমাৰ দিলে

ঠিকেই ভাবিছা তোমাৰ চিন্তাধাৰাখিনি পচন্দ কৰোঁ যিমানেই পাৰিবা সিমানেই গাঁওখন উজ্জ্বল হ'ব স্কুল এখন খুলিবৰ কাৰণেও বহুত টকা পইচাৰ প্রয়োজন হ'ব তুমি আজি মোৰ লগতে যাবা সেই আমাৰ নিৰ্দিষ্ট ঠাইখিনিলৈ আৰু তাৰ পৰা তুমি সোণৰ কণী লৈ ল'বা আৰু স্কুলখনৰ নামৰ খৰচ কৰি স্কুলখন ভালকৈ বনাই ল'বা আৰু সৰু ল'ৰা ছোৱালীক শিক্ষা দিবা তুমি মই গম পাইছিলো ৰঘুৱে কিবা এটা ডাঙৰ বস্তুতে হাত দিছে যাৰ কাৰণে সি চকু আগতে ইমান ধনী হৈ গৈ আছে তাক আজি আমি ধৰা পেলাব লাগিব আৰু সি কলৈ যায় ৰাতি আমি তাক চকু দি থাকিব লাগিব তেতিয়াহে আমি সকলোৱে গম পাম আজি ৰাতি সাৰ পাই থাকিবা আমি সকলোৱে মিলি পিনে তাৰ পিছা কৰিম আৰু সি কত যায় কি কৰে আমি সকলোখিনি বিচাৰ লব লাগিব আজি অ অ আমি আজি সকলোৱে তাক বিচাৰ লব লাগিব

ৰঘুৱে ইয়াৰ পৰা সোণৰ কণী লৈ লৈ সি ধনী হৈছে সি আমাক এবাৰ হলেও জনাব লাগিছিলে কাৰণ মই এইখন গাঁৱৰ গাঁও মুখীয়া হয় সি মোক নজনালে তাক মই এখন গাঁৱৰ পৰা উলিয়াই দিম উলিয়াই দিম মই তাক যি কি নহওক এতিয়া এই সোণৰ কণী আৰু গছত থকা গোটেইখিনি সোণৰ কণী মোৰ হব কাৰণ মই এইখন গাঁৱৰ গাঁও মুখীয়া হয়

সেইকাৰণে সোণৰ কণীকেইটা তহঁতৰ হাতৰ কেৱল সাধাৰণ কণীৰ নিচিনা হৈ গ'ল ইয়াতে প্ৰমাণ যে তহঁতি কিমান লভিয়া আৰু তহঁতি এইখিনি ঠাইলৈ কেনেকৈ আহিলে নাজানো কিন্তু তহঁতি যদি ৰঘুক অপকাৰ কৰ আৰু লগতে সেই সোণালী কুকুৰাজনী যদি অপকাৰ কৰ তহঁতৰ জীৱন ধ্বংস হ'ব তহঁতি ইয়াৰ পৰা সোনকালে যাগৈ যাগৈ যা আঁঠহঁতি এইখিনি ঠাই ভূত পিখাস থকা ঠাই ইয়াৰ পৰা আমি পলাই যোৱাই ভাল হব আমাক নালাগে আমাক নালাগে এইবোৰ একো সোণৰ কণী পলা পলা ভূত ভূত পলা পলা